হেল্ল' এভৰিৱান, আজিৰ ৰেচিপিটো বনোৱাৰ আগতে কলিকতাৰ পৰা অনা মাছৰ পেকেটটো মই প্ৰথমতে খুলি লৈছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। এই মাছটো হৈছে ভেটকি মাছ আৰু এইটো অসমত উৎপাদন নহয় বাবে jalongi.com বুলি ৱেবছাইটটোৰ পৰা অনলাইন যোগে অৰ্ডাৰ কৰি আনিছোঁ আৰু আজি এই মাছটো ব্যৱহাৰ কৰিয়ে আপোনালোকক এটা ফিছ ফিংগাৰৰ ৰেচিপি বনাই দেখুৱাম। এই ফিছ ফিংগাৰটো খাবলৈ একেবাৰে ৰেষ্টুৰেণ্ট বা হোটেলৰ ফিছ ফিংগাৰৰ দৰে সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজি ৰেচিপিটো নিশ্চয় ভাল পাব। ফিছ ফিংগাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই মাছখিনিৰ পৰা 5 পিচমান মাছ কাটি উলিয়াই ল'লোঁ আৰু মাছখিনি ভালদৰে পানীৰে ধুই লৈছোঁ আৰু মাছৰ পানীখিনি ভালদৰে যাবলৈ অলপ সময় মাছখিনি থৈ দিছিলোঁ। এতিয়া মাছখিনি কাটি ল'ম। পানীখিনি ভালদৰে যোৱাৰ পিছতহে মাছখিনি কাটিব লাগে। এয়া চাওক, 1 পিচ মাছ মই কাটি দেখুৱাইছোঁ। আপোনালোকে এই ৰেচিপিটো বনাবলৈ কচ মাছ, আৰি মাছ বা যিকোনো কম কাঁইট থকা মাছ ব্যৱহাৰ কৰিব পাৰে। ফিছ ফিংগাৰ বনাবলৈ লোৱা মাছখিনি এনেকৈ দীঘলীয়াকৈ পিচ পিচ কৰি কাটি ল'ম। এই মাছখিনি খুব বেছি ডাঙৰকৈ কাটিব নালাগে, এনেকৈ কাটি ল'লে হৈ যাব। মাছখিনি মই দীঘলীয়াকৈ কাটি ল'লোঁ। এতিয়া ইয়াতে এচামুচৰ 3/4 এভাগ আদা নহৰু পেষ্ট দি ল'লোঁ। জালুকৰ গুড়ি এচামুচৰ 3/4 এভাগ দিছোঁ। নিমখ অলপ সোৱাদ অনুসৰি দিছোঁ আৰু লগতে নেমু ৰস 2 চামুচ দি ল'লোঁ। এতিয়া মাছখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ম। এতিয়া এই মাছখিনি 20 মিনিটমান সময়ৰ বাবে মেৰিনেট হ'বলৈ ৰাখি দিম। এইফালে ফিছ ফিংগাৰখিনি লেটিয়াবলৈ মই 2টা কণী লৈছোঁ। ইয়াতে অকণমান নিমখ জোখমতে দি লৈছোঁ আৰু লগতে এয়া অলপমান জালুকৰ গুড়িও দি ল'লোঁ। এতিয়া কণীকেইটা ভালদৰে এবাৰ ফেটি ল'ম। 20 মিনিটমান পিছত এয়া আমাৰ মাছখিনিও মেৰিনেট হৈ গৈছে। এতিয়া ইয়াতে ফেটি লোৱা কণীখিনিৰ পৰা 3-4 চামুচমান কণী দি ল'ম। কণীখিনি কিন্তু বেছিকৈ দি ল'ব নালাগে। আৰু এয়া 2 চামুচ ময়দা মাছখিনিত দি ল'লোঁ। এতিয়া মাছখিনি আকৌ এবাৰ ভালদৰে সানি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। মাছখিনি ভালদৰে সানি লোৱাৰ পিছত এইখিনি মই অলপ ব্ৰেডৰ গুড়ি লৈছোঁ। ইয়াতে আপোনালোকে ব্ৰেডৰ গুড়িৰ সলনি কাটা বিস্কুটৰ গুড়িও ব্যৱহাৰ কৰিব পাৰে। অকণমান জালুকৰ গুড়ি ব্ৰেডৰ গুড়িখিনিত দি ল'লোঁ আৰু অকণমান নিমখ সোৱাদ অনুসৰি দি লৈছোঁ। এইখিনি এবাৰ মিলাই ল'ম আৰু এয়া মই ব্ৰেডৰ গুড়িখিনি আৰু কণীখিনি একেলগে লৈ লৈছোঁ। এতিয়া মাছখিনি ইয়াতে লেটিয়াই ফিছ ফিংগাৰৰ শ্বেপ দি ল'ম। এয়া এডোখৰ মাছ লৈছোঁ। প্ৰথমতে ব্ৰেডৰ গুড়িখিনিত দি ভালদৰে এবাৰ লেটিয়াই ল'ম। ব্ৰেডৰ গুড়িখিনিত লেটিয়াই লোৱাৰ পিছত মাছ পিচ কণীখিনিত দি ল'লোঁ। কণীখিনিতো মাছ দুখৰ ভালদৰে এবাৰ লেটিয়াই দিছোঁ। এতিয়া কণীখিনিৰ পৰা উঠাই মাছ পিচ আকৌ এবাৰ ব্ৰেডৰ গুড়িখিনিত দি ল'ম। ব্ৰেডৰ গুড়িখিনিত মাছ পিচ আকৌ এবাৰ এইদৰে লেটিয়াই ল'লোঁ। এইদৰে ব্ৰেডৰ গুড়িখিনিত দুবাৰমান লেটিয়াই ল'লে ফিছ ফিংগাৰখিনি ভজাৰ পিছত বহুত দেৰিলৈ মচমচীয়া হৈ থাকে। এয়া চাওক, এনেকৈ মই ফিছ ফিংগাৰটো শ্বেপ দি ল'লোঁ। শ্বেপ দিয়াৰ পিছত প্লেট এখনত এয়া কেইটামান ফিছ ফিংগাৰ লৈ লৈছোঁ। এতিয়া এইখিনি 10 মিনিটমান সময়ৰ বাবে ৰাখি দিম। আপোনালোকে এই ফিছ ফিংগাৰকেইটা 10 মিনিটৰ বাবে ফ্ৰিজত থৈ দিবও পাৰে। এইদৰে অলপ সময় থৈ দিলে কণী আৰু ব্ৰেডৰ লেয়াৰটো খুব ধুনীয়াকৈ ফিছ ফিংগাৰকেইটাত লাগি ধৰে। 10 মিনিটমান সময়ৰ পিছত ফিছ ফিংগাৰখিনি ভাজিবলৈ ৰিফাইন তেল অলপ কেৰাহী এটাত গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈ অহাত গেছৰ ফ্লেমটো একেবাৰে কমাই লৈছোঁ। এতিয়া কেইটামান ফিছ ফিংগাৰ তেলখিনি দি ল'ম। তেলখিনি বেছি গৰম হৈ থাকোঁতে ফিছ ফিংগাৰকেইটা তেলত দি ল'ব নালাগে, কাৰণ বেছি গৰম তেলত দিলে ফিছ ফিংগাৰকেইটা লগে লগে ৰঙা পৰি বেছিকৈ ভজা যাব পাৰে। এতিয়া এইখিনি 2-3 মিনিটমান এইদৰে ভাজিব দিম। 3 মিনিটমান ভজা হোৱাৰ পিছত দেখিছেনে ফিছ ফিংগাৰকেইটা অলপ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি আৰু 3-4 মিনিটমান কম জুইত আৰু অলপ ৰঙচুৱা হোৱালৈ ভাজিব দিব লাগিব। আৰু 3 মিনিটমান ভজা হোৱাৰ পিছত ফিছ ফিংগাৰকেইটা ধুনীয়া ৰঙচুৱা আৰু মচমচীয়া হৈ আহিছে। এইখিনি ভজা হৈ গৈছে। এটা ফিছ ফিংগাৰ মই ওচৰৰ পৰা দেখুৱাই দিছোঁ। এতিয়া এইখিনি মই তেলৰ পৰা উঠাই ল'ম। এনেকৈ গোটেইকেইটা ফিছ ফিংগাৰ ভাজি ল'ম। এয়া ফিছ ফিংগাৰকেইটা ভজা হোৱাৰ পিছত কেইটামান ফিছ ফিংগাৰ প্লেট এখনত লৈ লৈছোঁ। এইদৰে বনোৱা ফিছ ফিংগাৰকেইটা বহুত দেৰিলৈ মচমচীয়া হৈ থাকে। এটা ফিছ ফিংগাৰ মই ভাঙি দেখুৱাইছোঁ। ওপৰটো ধুনীয়া মচমচীয়া হৈছে আৰু ভিতৰটো মাছখিনি ধুনীয়াকৈ সিজি গৈছে। এই ফিছ ফিংগাৰটো টমেটো চচ, চাটনি বা মেয়নিজৰ লগত খাবলৈ খুবেই সোৱাদ লাগে। তেনেহ'লে আপোনালোকেও ফিছ ফিংগাৰ সহজতে এইদৰে ঘৰতে বনাব পাৰে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।